Samaguri উপনির্বাচনত সাসা ভতিজার নতুন কাহিনী Samaguri উপনির্বাচনের গরম বতাহর মাজতে রকিবুল আজমলর সাসা ভতিজা সম্পর্কই দিছে আমোদর খুরাক রকিপুত্র তানজিলর বাবে এআইডিএফ দলে Samagurit প্রতিনিধিয়ার সিদ্ধান্ত লওয়ার পিছতে ভোটারর মুখে মুখে চলিছে সাসা ভতিজার গল্প সাসা ভতিজার গল্পর গুজবত মোহর মারিলে এআইডিএফ দলর নেতা আমিনুল ইসলামে বদরউদ্দিন আজমল আৰু ৰকিবুল হুসেইনৰ আছে ভাই ককাইৰ সম্পৰ্ক আজমলক দাদা বুলি সম্বোধন কৰে ৰকিবুল হুসেইনে আজমল দাদাৰ হাতত হাত ধৰিয়ে হেনো Samagurit বিধায়ক হৈছিল ৰকিবুল হুসেইন 2001 চনত যেতিয়া ৰকিবুল হুসেইন সাহেব প্ৰথম ৰাজনীতি ভৰি দেতেতে এডিএফ দলৰ জন্ম হোৱা নাছিল তেতিয়া বদরউদ্দিন আজমল সাহেব অসম ৰাজ্যিক সমিতিৰ ওয়ার্কিং প্ৰেছিডেণ্ট আছিল তেতিয়া ৰকিবুল হুসেইনে বদরউদ্দিন আজমল সাহেবৰ পিছে পিছে জেনেকৈ ঘূৰি ফুৰিছিল যাতে হাইকমাণ্ডক কৈ কংগ্ৰেছৰ টিকেটটো দিয়ে মই নিজে দেখিছোঁ সেই এটাতেও আজমলক তেতিয়াৰ পৰা ভাই ককাই ককাই বুলি মাতে যে আপুনি মোৰ ককাই মই ভাইটি কেৱল বিধায়কেই নহয় ৰকিবুল হুসেইনৰ মন্ত্ৰিত্ব লাভৰ আৰতো অৰিহণা আছে বদরউদ্দিন আজমলৰ ৰকিবুল হুসেইনক মন্ত্ৰিত্ব দিবলৈ সুনিয়াক সাক্ষাৎ কৰিছিল বদরউদ্দিন আজমলে আজমলে সুনিয়াক সাক্ষাৎ কৰাৰ পিছতে তৰুণ গগৈ চৰকাৰৰ মন্ত্ৰী হৈছিল ৰকিবুল হুসেইন ইলেকশ্যনৰ পিছত যেতিয়া প্ৰথম মন্ত্ৰী হ'বত ৰকিবুলে স্থান নাপালে এইটো লৈ ৰকিবুল হুসেইনে আজমল চাহাবৰ পিছে পিছে কিমান ঘূৰিছে মোক মন্ত্ৰী বনাই দিয়ক মন্ত্ৰী বনাই দিয়ক আজমল চাহাবে তাৰ পিছত কৈ কেন্দ্ৰীয় জমিয়তক দি দিল্লীত কৈ সুনিয়া গান্ধীক কৈ তেওঁক মন্ত্ৰিত্বটো দিয়ালে সাসা ভতিজার এই সম্পর্ক ইমানেই গাঢ় যে তাত রাজনৈতিক বৈরিতাও নগণ্য হয়ে পড়েছে সদ্য সমাপ্ত লোকসভা নির্বাচনত ধুবুরীত রকিবুলের হাততে লজ্জাজনকভাবে পরাজিত হয়েছিল বদরউদ্দিন আজমল ভাই রকিবুলে তছনছ করেছিল আজমলের ভেটি তার পিছতো হেনো ভাই রকিবুল হুসেইনের প্রতি কোনো আক্ষেপ নাই বদরউদ্দিন আজমলের মাথো পুরনি সম্পর্কর কথা ভাবি আজমলে Samagurir আসন এড়ি দিলে ভতিজাক কলে এডিএফৰ ঢিঙৰ বিধায়ক আমিনুল ইসলামে তেওঁক ৰাজনীতিত এন্ট্ৰি কৰা টিকেট দিয়া মন্ত্ৰী দিয়া মানুহটো ময়েই গতিকে এতিয়া যদি তেওঁ লৰা উঠিছে তেওঁ কৈ আছে যে ঠিক আছে তেওঁ আহক প্ৰথমবাৰলৈ হেৰি কৰক এআইডিএফ কেন্দ্ৰীয় কমিটিৰ দাবী আছিল Samagurit ৰকিবুলৰ পুত্ৰৰ বিৰুদ্ধে শক্তিশালী প্ৰাৰ্থী দিব লাগে এআইডিএফে সমষ্টিটোত আনকি বদরউদ্দিন আজমলেও প্ৰাৰ্থিত্ব প্ৰদান কৰাৰ কথা ঘোষণা কৰিছিল কিন্তু এতিয়া সমষ্টিবাসীক ৰকিবুল পুত্ৰ তথা ভতিজা তানজিলক ভোট দিয়াৰ আহ্বান বদরউদ্দিন আজমলৰ ৰকিবুল হুসেইনৰ লগত চাহাবৰ লগত মই হুগলীত ডিফাৰেঞ্চ হ'ব পাৰে তাৰ ল'ৰাৰ লগততো মোৰ একো নাই কিন্তু মোৰ নিজৰ বাচ্চাৰ নিচিনা মোৰ ভতিজা হয় প্ৰথমবাৰ বাচ্চাটো পাইছে আমি যিমান পাৰোঁ তাক সাহায্য কৰিব লাগে তাক কৰিব নালাগে আমি Samagurit নহয় সেয়ে এতিয়া নিজ সম্পৰ্ক আগত ৰাখি ৰকিবুল পুত্ৰক বিধায়ক হোৱাৰ আশীৰ্বাদ দিয়া বদরউদ্দিন আজমলক ৰকিবুল হুসেইনে কি প্ৰতিদান দিয়ে সেয়া হ'ব লক্ষণীয় বলেন ভট্টাচাৰ্যৰ ৰিপৰ্ট News18 অসম নৰ্থ ইষ্ট আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড গুগল প্লে ষ্টোৰতো পাব এই News18 এপ